Hello everyone, welcome to my YouTube channel Mommy's Kitchen 14. Here je dekhise etu hol eta most viral MasterChef India'r আলু চিল্কাৰ চিপস ৰেচিপি। চিল্কা মানে হল আলুৰ বাকলি। আমি নিতো কিমান যে আলু ব্যৱহাৰ কৰোঁ সবজিৰ কাৰণে হয়নে, আলুৰ বাকলিবোৰ পেলাই নিদি এনেদৰে আপোনালোকে চিপস বনাই খাব পাৰে। আলুৰ বাকলিখিনি মই ভালদৰে ধুই মেলি শুকাই লৈ এনেদৰে এখন কেঁচিৰ সহায়ত মিহি মিহিকৈ দীঘল দীঘলকৈ কাটি লৈছোঁ। এনেদৰে কাটি লৈছোঁ। এতিয়া মই গেছটো জ্বলাই লৈ তাত এটা কেৰাহী পাতি লৈছোঁ। এতিয়া জোখ অনুযায়ী মই তাত ৰিফাইন্ড অইল দি ল'ম কেৰাহীটোত। আপোনালোকক যিমান তেলৰ প্ৰয়োজন আপোনালোকে ল'ব পাৰে। তেলখিনি ভালদৰে গৰম হৈ যোৱাৰ পিছত মই তাত আলুখিনি লাহে লাহে ফ্ৰাই কৰিবলৈ দিম। এয়া চাওক, তেলখিনি মিডিয়াম জুইত ৰাখিব। মিডিয়াম জুইত ফ্ৰাই কৰিলে আলুৰ চিপছখিনি জ্বলি নাযায়। এতিয়া মই হেতাখনেৰে লাহে লাহে লৰাই ল'ম। এনেদৰে লৰাই ল'ব আপোনালোকে। দেখিছে নহয়, ফ্ৰাই হৈ গ'ল। এতিয়া মই এখন জেজেৰাৰ সহায়ত তেলখিনি সৰিবলৈ দিম। এয়া চাওক, এনেদৰে মই গোটেইখিনি আলু উঠাই লৈছোঁ, আলুৰ বাকলি। তেলখিনি অকণমান সৰাৰ পিছত মই এখন প্লেটত আগতে সাজু কৰি ৰাখিছোঁ টিচু এখন দি লৈছোঁ প্লেটৰ ওপৰত। টিচুখনৰ ওপৰতে মই এতিয়া আলুৰ চিপছখিনি এনেকৈ ঢালি লৈছোঁ। টিচুখন এইকাৰণে দিছোঁ যাতে আলুত ৰৈ যোৱা তেলখিনি টিচুখনে শুহি লয়। সেয়া চাওক, ইমান ধুনীয়া হৈছে। এতিয়া বাকী ৰৈ যোৱা আলুৰ বাকলিখিনিও মই একে পদ্ধতিৰে ভাজি ল'ম। এয়া এইখিনিও হৈ গ'ল। এইখিনিও মই টিচু পেপাৰখনৰ ওপৰত ভালদৰে মেলি ল'ম যাতে তেলখিনি শুহি লয় পেপাৰখনে। এয়া চাওক, এনেকৈ 5 মিনিট ৰখাৰ পিছত মই এটা বাটিত আলুখিনি এনেকৈ উলিয়াই লৈছোঁ ধুনীয়াকৈ। গোটেইখিনি এনেকৈ উলিয়াই লৈছোঁ। এতিয়া মই আলুৰ বাকলিৰ চিপছখিনিত 1 টিস্পুন ৰেড চিলি পাউডাৰ, 1 টিস্পুন জিৰা পাউডাৰ, 1 টিস্পুন আমচুৰ পাউডাৰ বা চাট মছলা দিব পাৰে, 1 টিস্পুন ব্লেক সল্ট মানে ক'লা নিমখ দি লৈছোঁ। এতিয়া আলুৰ বাকলিৰ চিপছখিনি মই এখন স্পুনৰ সহায়ত এনেদৰে ভালদৰে মিক্স কৰি লৈছোঁ। ভালদৰে মিক্স কৰি ল'ব লাগিব যাতে মছলাখিনি ভালদৰে আলুৰ বাকলিৰ লগত মিক্স হৈ যায়। এয়া চাওক, ইমান ধুনীয়া মচমচীয়া আৰু ক্ৰিস্পি হৈছে খাবলৈ। আপোনালোকেও আলুৰ বাকলিবোৰ পেলাই নিদি এনেদৰে ঘৰতে চিপছ বনাই খাব পাৰে। খাবলৈ বহুত সোৱাদ লগা হয়। চাওকচোন,
যদি আপোনালোকৰ মোৰ এই ৰেচিপিটো ভাল লাগিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰি দিব আৰু এই ৰেচিপিটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। বহুত বহুত ধন্যবাদ।